Hey guys, welcome back to my channel. Yeah, dekhise amar jeng bihu dolti ahasel joakali riso. Ami kali bihu jar mane hek hasil so bhabilu aji amar aru bahut baki ase. Aji ami khanao khaisu. Otike sai dibo amar video tu. Ya dekhise apunaloke goi aise amar jeng bihu dolti jangari bihu jodi uthi biya tota kosot thikile bolu hekholeke amar video tu sai thakibo aru jodi eteloke amar channel subscribe korana tena hole please subscribe koribo aru share koribo apunar bondhu bandhobi hokolor logot Bye.
এয়া হৈছে ৰাতিপুৱা দৃশ্য আজি ৰাতিপুৱা দৃশ্য আমাৰ ঘৰত টগৰ ফুল ফুলিছে ইমান ধুনীয়া যে গোন্ধায় ৰাতিপুৱা একদম মনটো ভাল লাগি যায় আৰু আকাশখন চাওক কিমান ধুনীয়া আজি বতৰটো ৰ'দ দিছে আমাৰ পুখুৰী পাৰৰ পৰিৱেশটো এবাৰ দেখুৱাই দিছোঁ আপোনালোকক এয়া হৈছে আমাৰ মনো মাইনা তাই ফুল চিঙিছে তাই মানে একদম বিহু ড্ৰেছযোৰ ইমানেই ভাল পাইছে নহয় সেইযোৰকেই পিন্ধি থাকে মানে আৰু তাইকো ধুনীয়া লাগে দেখিব ৱেলকাম বেক টু মাই চেনেল মিক্স এণ্টাৰটেইনমেণ্ট আজি এটা নতুন ভিডিঅ'ৰ সৈতে আমি আপোনালোকৰ মাজলৈ পুনৰ উভতি আহিছোঁ এওঁলোকৰ কথা চিনি পাইছে বৰষায়ন ময়ূৰী আমাৰ গাঁৱত যিহেতু যে বিহু মৰা হৈছিলে আপোনালোকক দেখুওৱা হৈছিলে আজি তাৰে ইয়াত খানা খোৱা হৈছে ভাবিলোঁ আপোনালোককো দেখাওঁ আমি কেনেদৰে খাইছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ভিডিঅ'টো এয়া আমাৰ খানা খাবলৈ আয়োজন কৰা হৈ গৈছে চাউল ধুইছোঁ আৰু আমি মডাৰ্ণ মানে এইটো আৰু মানুহ বহুত হ'লেও মানুহে কম খাই যাব সেইকাৰণে চাউল এইকেইটাই বৰষা হাজৰিকাই পুৰা পিছে টেষ্টিয়ে হ'ব নিশ্চয় আহিব আপোনালোকক দাদাহঁতে দিন দিবা দেই এয়া হৈছে যোগেশ্বৰ দাস যে কাৰিকৰ কৰে আপোনালোকে মাতিব পাৰে আমি নাম্বাৰ আমাৰ কাৰিকৰ দাই দালি লৰাই আছে দেই দেখাই দিছো মুখখন আকৌ এবাৰ এয়া হৈছে আমাৰ মাংস চিকেন খুৰী চাই দিয়ক এবাৰ এয়া আমাৰ খানা খাব পৰা হৈ গ'ল আমি খাই আছোঁ লাহে লাহে কি কি আছিল লগত দেখুৱাইছোঁ আপোনালোকক এয়া আমাৰ খুৰী আৰু বৰমাসকলে খাই আছে আমাৰ খাই হৈ গ'ল আমি ভিডিঅ' কৰি দিছোঁ আৰু লাষ্টত আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লওক আৰু কেনেকুৱা পালে জনাবলৈ একদম নাপাহৰিব থেংক ইউ